ঊনৈছশ পঁচাশী চনত ষ্টিভ উণ্ডাৰ নামৰ এজন গায়কে এটা গান ৰচনা কৰিছিলে পাৰ্ট টাইম লাভাৰ গানটো আপোনালোকে গুগলত ছাৰ্চ কৰিলে পাব এতিয়া আমাৰ অসমত এজন মুখ্যমন্ত্ৰী আমি দেখিছোঁ যিজনক আমি পাৰ্ট টাইম চিফ মিনিষ্টাৰ বুলি ক'ব পাৰোঁ পাৰ্ট টাইম চিফ মিনিষ্টাৰ বুলি কিয় কৈছোঁ যিখন অসমত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সুদীৰ্ঘ তেৰ বছৰ অসম চুক্তি ৰূপায়ণ মন্ত্ৰী আছিলে যিগৰাকী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আটাইতকৈ দীঘলীয়া সময় অসমৰ শিক্ষা আৰু স্বাস্থ্যমন্ত্ৰী আজিলৈকে ভাৰত বাংলা সীমান্তত লাতিতোলা দুমাবুৰি বুলি দুটুকুৰা জেগাত চাৰে চাৰি কিলোমিটাৰ কৰিমগঞ্জ জিলাৰ আৰু ভাৰত বাংলা সীমান্তত এতিয়াও উন্মুক্ত হৈ আছে হাজাৰ কোটি টকা খৰচ কেইবা হাজাৰ কোটি টকা খৰচ কৰাৰ পাছত অমিত শ্বাহ ডাঙৰীয়াই সংসদৰ মজিয়াত ধূন ধুনকৈ চল্লিছ লাখ বিদেশী নিকাল দিয়া বুলি কোৱাৰ পিছত আজিলৈকে এন আৰ চি কাৰ্যকৰী কৰা নহ'ল অসমীয়াৰ সংজ্ঞা নিৰূপণৰ কাৰণে অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণৰ বিজেপিৰ যিটো প্ৰতিশ্ৰুতি আছিলে সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰাত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কোনো আন্তৰিকতা প্ৰকাশ নকৰিল বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদনৰ কথাই কওক ভূমি সংক্ৰান্তীয় ব্ৰহ্ম ডাঙৰীয়াৰ প্ৰতিবেদনৰ কথা কওক এই গোটেই কথাবিলাক বিজেপি চৰকাৰে গুৰুত্বহীন কৰিলে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ বিষয়টো কোনোমতেই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আলোচনা কৰিবৰ কাৰণে পক্ষপাত পক্ষ নলয় কিন্তু তেখেতে কি কৰি আছে জুন মাহৰ পৰা এতিয়ালৈকে আধা সময় তেখেত গৈ পেলাই ঝাৰখণ্ডত কটাইছে গোটেই ভাৰতবৰ্ষত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এগৰাকী একমাত্ৰ মুখ্যমন্ত্ৰী যিজনে নিজৰ ৰাজ্যখনৰ জনসাধাৰণৰ প্ৰতি থকা দায়বদ্ধতা দায়িত্ব সকলো বাদ দি কেৱল দলৰ নেতৃত্বক তৈলমৰ্দন কৰিবৰ কাৰণে নিজে কৰি থকা অবাধ দুৰ্নীতিৰ এই গোটেই দুৰ্নীতিৰ ক্ষেত্ৰখনত তেওঁৰ যিটো লাইচেঞ্চ পাইছে কেন্দ্ৰীয় নেতৃত্ব বিজেপিৰ পৰা উন্মুক্তভাৱে দুৰ্নীতিৰ যিটো লাইচেন্স হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পাইছে ইয়াৰ অন্তৰালৰ কাহিনীটো হৈছে যে ঝাৰখণ্ডত যদি ইলেকশ্যন পৰিচালনাৰ দায়িত্ব অসমৰ মুখ্যমন্ত্ৰীক দিছে তাৰ কাৰণ দুটা এটা হৈছে তেখেতে অতি অসংযত অসাংবিধানিক আৰু অত্যন্ত সাম্প্ৰদায়িক উচতনিমূলক ধৰ্মীয় বিভেদৰ বিষ সিঁচিব পৰা বক্তব্য ৰখাত এজন অতি এক্সপাৰ্ট বক্তা হিচাপে ইতিমধ্যে দেশৰ মানুহে তেখেতক চিনাক্ত কৰিছে দ্বিতীয়তে তেওঁ যে এজন মিনিপুলেটৰ বিধায়ক কিনা বেচাত যে সিদ্ধ ক্ষমতা দখল কৰিবৰ কাৰণে যিকোনো পৰ্যায়লৈকে যে যাব পাৰে সেই কথাবিলাক ইতিমধ্যে অসমৰ মানুহে বিভিন্ন সময়ত দেখা পাই আহিছে যিটো হৰ্ছ টেডিং বুলি কয় ৰাজনীতিত দ্য মষ্ট এক্সপাৰ্ট হৰ্ষ্ট ট্ৰেডিং অৱ ইণ্ডিয়া ইজ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমত তেওঁৰ সেই কুখ্যাতি সকলোৱে গম পোৱাৰ পিছত কে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই মষ্ট কম্পিটেণ্ট হৰ্ছ ট্ৰেডাৰজনক এতিয়া ঝাৰখণ্ডত ব্যৱহাৰ কৰি ইতিমধ্যে ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী চাম্পাই চুৰেণক বিজেপি দলত যোগদান কৰাইছে তেওঁৰ লগৰসকলক যোগদান কৰাইছে আৰু এই গোটেই প্ৰক্ৰিয়াটোত যি ধৰণৰ ধন জড়িত ধনৰ সবস্তৰ ৰাজনীতিটো জড়িত আছে এই ধনখিনিৰ আহৰণৰ উৎস হৈছে অসমৰ চিণ্ডিকেট ব্যৱস্থাত চিণ্ডিকেট ব্যৱস্থাৰ একাংশ ধন ঝাৰখণ্ডলৈ যায় একাংশ ধনেৰে ক'ৰবাত স্কুল খুলিছে ক'ৰবাত ৰিচৰ্ট বনাইছে ক'ৰবাত মাজুলীত মাটি কিনিছে আৰু কেন্দ্ৰীয় বিজেপি নেতৃত্ব চকু মুদি পেলাই বহি থাকে কেলৈ কাৰণ কেন্দ্ৰীয় বিজেপি নেতৃত্বই বুজি পায় যে এজনেই চিফ মিনিষ্টাৰ আছে অসমত যাক এখন ৰাজ্যৰ ইলেকশ্যনৰ কাৰণে প্ৰয়োজন হোৱা সমগ্ৰ ধনৰাশি তেওঁ নিজৰ ৰাজ্যখনত লুটপাট কৰি হ'লেও আনি পেলাই ব্যৱহাৰ কৰিম আৰু ইয়াৰ উদ্দেশ্যটো কি উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ ডাঙৰীয়া যেনেকৈ হিন্দুত্ব হিন্দুত্ববাদী চেতনাৰ বা চিন্তাৰ এক কুষ্টাৰ বয় হিচাপে গোটেই দেশত নিজকে পৰিচয় দিবলৈ চেষ্টা কৰি আছে এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইও অসমৰ পৰা মুখ্যমন্ত্ৰী হৈ ভাৰতবৰ্ষত হিন্দুত্ববাদী বিভাজনকামী সাম্প্ৰদায়িক চিন্তা চৰ্চাৰ এজন অগ্ৰণী ব্যক্তি হিচাপে নিজক প্ৰতিষ্ঠা কৰিবৰ কাৰণে উঠিবই লাগিছে আজি কেইদিনমানৰ আগতে অসম বিধানসভাত বহুদিনৰ পৰা প্ৰচলিত নামাজৰ যিটো দুঘণ্টা সময় শুকুৰবাৰে বান্ধি থোৱা আছিলে তেখেতে হঠাৎ ক'লে যে দুঘণ্টাৰ কাৰণে যদি এচেম্বলি নামাজৰ কাৰণে বন্ধ হয় লেজিছলেটিভ প্ৰডাক্টিভিটিটো কমি যায় অৰ্থাৎ বিধায়িনী বিধানসভা চলি থকাৰ সময়ত দুঘণ্টা সময় নষ্ট কৰাটো অত্যন্ত বেয়া কথা আৰু সেইকাৰণে শুকুৰবাৰে নামাজটো তেখেতে বন্ধ কৰি দিছে সাংবাদিক বন্ধুসকল আমাৰ সাংবিধানিক যিটো ৰুলচ এণ্ড প্ৰচিডিঅৰ অফ লেজিচলেটিভ এচেম্বলি সেইমতে আমি বছৰত চাৰিবাৰ বিধানসভা পাতিব লাগে আৰু চাৰিবাৰ যেতিয়া বিধানসভা হয় তেতিয়া এই বিধানসভাৰ যিটো নেশ্যনেল এভাৰেজ কিমান দিন বহে ৰাজ্যবিলাকত চাৰিবাৰ যেতিয়া বিধানসভা হয় মই অকল এবছৰৰ ডাটাখিনি আপোনালোকক দিছোঁ নেশ্যনেল এভাৰেজ হৈছে বাইছ দিন কমাই কোনোবাই বেছি পাতে কোনোবাই কম পাতে দুহেজাৰ তেইছ চনত নেশ্যনেল যিটো এভাৰেজ কিমান দিন বিধানসভাখন পৰিচালিত হয় এইটো ৰাষ্ট্ৰীয় গড় হিচাপত বাইছ দিন বহিছে মহাৰাষ্ট্ৰত একচল্লিছ দিন বহিছে দুহেজাৰ তেইছ চনত বিধানসভা দুহেজাৰ তেইছ চনত মহাৰাষ্ট্ৰত একচল্লিছ দিন পশ্চিমবংগত দুহেজাৰ তেইছ চনত চল্লিছ দিন আৰু কৰ্ণাটকত দুহেজাৰ তেইছ চনত বিধানসভা পৰিচালিত হৈছে ঊনচল্লিছ দিন আৰু অসমত দুহেজাৰ তেইছ চনত বিধানসভা পৰিচালিত হৈছে ঊনৈছ দিন এতিয়া তেখেতৰ যুক্তিটো চাব বছৰত চাৰিবাৰ বিধানসভা বহিব লাগে তেখেতে তিনিবাৰ বহায় তেখেতৰ সময় নাই কেলৈ সি ইজ এ পাৰ্ট টাইম চিফ মিনিষ্টাৰ পাৰ্ট টাইম চিফ মিনিষ্টাৰে অসমত ফুল টাইম দিব নোৱাৰে অসমৰ সময় তেওঁ কেন্দ্ৰীয় নেতৃত্বক তৈলমৰ্ধন কৰিবলৈ বিজেপি দলৰ দায়িত্ব লৈ পেলাই ঝাৰখণ্ডত গৈ বহি থাকিবলগীয়া হৈছে গতিকে বিধানসভাৰ দিন কমাই দিছে যিটো সময়ত মহাৰাষ্ট্ৰ ৱেষ্ট বেংগল কৰ্ণাটকত একচল্লিছ দিন চল্লিছ দিন ঊনচল্লিছ দিন বহিছে দুহেজাৰ তেইছ চনত অসমত বিধানসভা বহিছে ঊনৈছ দিন আচল কথাটো হৈছে যিকোনো এটা দিন তেখেতে সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতি নকৰাকৈ থাকিব নোৱাৰে আৰু ইয়াৰ মূল কথাটো কি এক নম্বৰ হৈছে তেখেতে অসমত সময় দিব নোৱাৰে দুই নম্বৰ অসমত লুটপাথ চলাই থাকিব লাগে লুটপাথ চলোৱা পইচা নি পেলাই ঝাৰখণ্ডত খৰচ কৰিব লাগে আৰু এই কথাবিলাক ঢাকি ৰাখিবৰ কাৰণে তেখেতে চেষ্টা কৰি থাকোঁতে পৰিস্থিতি কেনেকুৱা হৈছে একেদিনাখনেই আলফাই পঁচিছটা বোম পাতি দিছে পৰেশ বৰুৱা ডাঙৰীয়া বোম ফুটাব নোৱাৰা মানুহ নহয় বোম আগতে বহুত ফুটিছে আলফাৰ নেতৃত্বত এই কথা অসমৰ মানুহে পাহৰা নাই কিবা শুভ বুদ্ধি উদয় হৈছে যে পঁচিছটা বোম নুফুটাকিবৰ কাৰণে পাতিলে কিন্তু এই কথাই প্ৰতিমান কৰে যে অসমত আইন শৃংখলা নাই গৃহমন্ত্ৰী এশ শতাংশ ব্যৰ্থ ওঠৰ হাজাৰ ৰেপ কেছ মহিলা নিৰ্যাতনৰ কেছ যোৱা বিজেপিৰ আঠ বছৰীয়া কাৰ্যকালত থানাত এফ আই আৰ হৈছে এইটিন থাউজেণ্ড প্লাছ বিজেপিৰ আঠ বছৰীয়া কাৰ্যকালত ওঠৰ হাজাৰতকৈ বেছি মহিলা নিৰ্যাতন সংক্ৰান্তীয় ৰেপজনিত বা ৰেপ বা মলেষ্টেশ্যন এনেকুৱা কেছ অসমৰ থানাত কিন্তু মুখ্যমন্ত্ৰী সময় নাই এইবিলাক কথা চাবলৈ কেলৈ তেখেত ঝাৰখণ্ডলৈ যাব লাগিব আপোনালোকে তেখেতৰ ফেচবুকৰ পৰা মই তথ্য আদায় কৰি দেখিছোঁ যোৱা তিনি মাহত আধা সময় মুখ্যমন্ত্ৰী ঝাৰখণ্ডত আছে কোনজন মুখ্যমন্ত্ৰী অসম ভাৰতবৰ্ষত আছে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপিৰ নেতা হোৱাত আপত্তি কৰিবলগীয়া একো নাই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপিৰ ৰাষ্ট্ৰীয় নিৰ্বাচনী প্ৰচাৰ হোৱাত মোৰ আপত্তি কৰিবলগীয়া একো নাই কিন্তু উই নিড এ ফুল টাইম চিফ মিনিষ্টাৰ ইন আছাম আমাক অসমত এজন পূৰ্ণ পৰ্যায়ৰ সকলো সময়তে অসমৰ ৰাইজৰ লগত ৰাইজৰ কাষত ৰাইজৰ সমস্যাৰ সৈতে জড়িত হৈ থাকিব পৰা মুখ্যমন্ত্ৰী লাগে আৰু ঝাৰখণ্ডত গৈ পেলাই কি বুলি কয় যে ডেম'গ্ৰাফিক চেঞ্জক লৈ পেলাই হিমন্ত বিশ্ব শৰ্মা চিন্তিত বাংলাদেশৰ প্ৰৱজনক লৈ হিমন্ত বিশ্ব শৰ্মা চিন্তিত হিন্দুসকলৰ ভৱিষ্যতক লৈ হিমন্ত বিশ্ব শৰ্মা চিন্তিত যদি আপুনি ডেমোগ্ৰাফিক চেঞ্জক লৈ পেলাই ইমানেই চিন্তিত তেতিয়াহ'লে আপুনি বাংলাদেশৰ সীমা চিল কৰিব কিয় নোৱাৰে যদি আপুনি ডেম'গ্ৰাফিক চেঞ্জক লৈ ইমানেই চিন্তিত এন আৰ চি কাৰ্যকৰী ৰূপ কিয় নিদিয়ে আপুনি যে ঝাৰখণ্ডত গৈ পেলাই যে মানুহক বুজাই আছে যে মই আপুনি যে ঝাৰখণ্ডৰ মানুহৰ ত্ৰাণকৰ্তা হ'ব বিচাৰিছে এতিয়া প্ৰথমতে আপুনি অসমীয়া জাতিৰ দায়িত্ব লৈছিলে অসমৰ দায়িত্ব লৈছিলে নে ঝাৰখণ্ডৰ দায়িত্ব লৈছিলে আপুনি যে ঝাৰখণ্ডৰ মানুহক কৈ আছে যে মই ঝাৰখণ্ডখন অসম হ'বলৈ নিদিওঁ বাংলাদেশী প্ৰবজনৰ পৰা ঝাৰখণ্ডক মই বচাম আপোনাক অসমৰ মানুহে মুখ্যমন্ত্ৰী পাতিছে আপুনি অসম বাংলাদেশ সীমান্ত কিয় চিল নকৰে সমস্যা ক'ত খিলঞ্জীয়াৰ সংজ্ঞা কিয় নিৰূপণ নকৰে অসমীয়াৰ সংজ্ঞা আপুনি কিয় নিৰূপণ নকৰে অসম চুক্তিৰ ছয় নং দফা আপুনি কিয় কাৰ্যকৰী নকৰে ভূমি আইন ভূমি আইন সম্পৰ্কত আপুনি কিয় সংশোধন কৰিব নোৱাৰে আপুনি একমাত্ৰ নিজৰ ৰাজনৈতিক উত্থানৰ স্বাৰ্থত আৰু দুহেজাৰ ছাব্বিছ চনত ইলেকশ্যন জিকাৰ স্বাৰ্থত গোটেই অসম আৰু ঝাৰখণ্ড আপুনি অশান্ত কৰিব বিচাৰিছে সংশয় আৰু অবিশ্বাসৰ বাতাৱৰণ সৃষ্টি কৰিব বিচাৰিছে আৰু আপোনাৰ পৰিয়ালৰ পৰ্বতো অসম দুৰ্নীতিক আপুনি বিজেপি কেন্দ্ৰীয় নেতৃত্বই আপোনাক গৈহে দিয়াৰ কাৰণে আপুনি বিজেপি কেন্দ্ৰীয় নেতৃত্বৰ কথামতে উদ্বৰ কৰি গোটেই অসমৰ জনজীৱন বিষাক্ত কৰিব বিচাৰিছে সেইকাৰণে বন্ধুসকল আজি যিটো লোনৰ লৈ পেলাই অসমখন চলি আছে বিভিন্ন চলাহী কথাৰে কথাটো তেওঁ পাক দিব বিচাৰে এই যে এক লাখ কোটি টকাতকৈ লোন পাৰ হৈ মাহে মাহে এহেজাৰ কোটি টকা লোন লৈ লৈ গৈ আছে ইন কামিং ডেজ দিছ লা টাইম বোম ফ্ৰম আছাম দিছ লোন উইল বি দা টাইম বোম ফৰ আছাম যেনেকৈ টাইম বমটো এসময়ত নিৰ্দিষ্ট সময়ত গৈ ফুটি পেলাই চাৰিওফালে ছাৰ খাৰ হৈ যায় ডাবুল ইঞ্জিন চৰকাৰৰ পৰা আমাৰ বেনিফিট কি হৈছে আমি প্ৰতিমাহে এহেজাৰ কোটি টকা আঠশ কোটি টকা লোন ল'বলৈ বাধ্য হৈছোঁ অৰ্থনৈতিক গোটেই ব্যৱস্থাটো বিকলাংগ হৈ পৰিছে লোনৰ ইণ্টাৰেষ্ট আমি ভৰিব লাগে প্ৰায় পোন্ধৰ হেজাৰ কোটি টকাতকৈ বেছি বছৰত বছৰত ম'ৰ দেন ফিফটিন থাউজেণ্ড ক্ৰৰ্চ উই দ্যা পিপুল অফ আছাম হেভ টু গিভ ইণ্টাৰেষ্ট এগেইনষ্ট দ্য লোন মণি তাৰমানে এই লোন যে অসমৰ ভৱিষ্যত প্ৰজন্মৰ সন্মুখত এটা টাইম বম ফিট কৰিছে হিমন্ত বিশ্ব শৰ্মাই এই কথা আমি অসমীয়া জাতিয়ে সময় থাকোঁতেই আমি উপলব্ধি কৰিলে আমাৰ সকলোৰে কাৰণে ভাল হ'ব যে গণতন্ত্ৰ আৰু সাংবিধানিক পদত্ত্ব গোটেই ব্যৱস্থাটোৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এক প্ৰত্যাহ্বান কাৰণ গণতন্ত্ৰত যদি চৰকাৰ এখন কনষ্ট্ৰাকটিভ আৰু পজিটিভ হ'বলৈ হয় তেতিয়াহ'লে বিৰোধী শক্তিশালী হ'ব লাগিব বিৰোধীক চলে বলে কৌশলে মুখিমূৰ কৰিবৰ কাৰণে অসমত যিধৰণে তেওঁ চক্ৰান্ত আৰু ষড়যন্ত্ৰ কৰে আজি সেই ধৰণৰ চক্ৰান্ত আৰু ষড়যন্ত্ৰ তেওঁ ঝাৰখণ্ডত গৈ পেলাই কৰিবলৈ আৰম্ভ কৰিছে গোটেই দেশখনত এই ধৰণৰ কিনা বেচা হৰ্চ ৰেডিং অসমৰ মুখ্যমন্ত্ৰীজন জড়িত হোৱাটো মই ভাবোঁ যে অসমৰ মান সন্মান স্বাভিমান আৰু আত্মসন্মানৰ বিষয়টো ইয়াত জড়িত হৈ পৰিছে যে এজন অসমৰ যিখন আসনত গোপীনাথ বৰদলৈ ডাঙৰীয়া বহিছিলে যাক ভাৰতৰত বুলি আমি কওঁ সেই গোপীনাথ বৰদলৈ ডাঙৰীয়া ভাৰতৰত্ন বহা ছুটীখনত বহা মানুহজন পাৰ্ট টাইম চিফ মিনিষ্টাৰলৈ পৰ্যবেক্ষিত হৈ এজন বেপাৰী ৰূপত ৰাজনৈতিক বেপাৰী ৰূপত দেশৰ মানুহৰ সম্পৰ্কত পৰিচিত হোৱাটো অসমৰ দৰে এখন উচ্চ শিক্ষিত সাংস্কৃতিবান ৰাজ্যৰ কাৰণে মই ভাবোঁ যে ডাঙৰ অভিশাপ সেইকাৰণে মই এই কথাখিনি আজি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ যে অত্যন্ত সমস্যা জৰ্জৰ ধাৰত ডিঙিলৈকে পোট গাই থকা পোট খাই থকা বাৰ হেজাৰ ছশ চাকৰিৰ কাৰণে যিটো সময়ত অসমত বত্ৰিছ লাখ যুৱক যুৱতীয়ে এপ্লাই কৰিছে নিবনুৱা সমস্যাৰে ভাৰাক্ৰান্ত বানপানীৰ সমস্যাত এশজনতকৈ বানপানীত এশজনতকৈ বেছি মানুহৰ মৃত্যু হ'ল আপুনি কেন্দ্ৰৰ পৰা দহ হেজাৰ সাতশ কোটি টকা মোকলাই আনিব নোৱাৰিলে ইয়াৰ গোটেই কথাবিলাকেই হৈছে আপুনি অন্য মনস্ক আপুনি অন্য মনস্ক আপোনাৰ লক্ষ্য বেলেগত সেইকাৰণে মই আপোনালোকক ঊনৈছশ পঁচাশী চনত ষ্ট্ৰীভ ৱৰ্কাৰ অণ্ডাৰৰ সেই পাৰ্ট টাইম লভাৰ পাৰ্ট টাইম লভাৰ গানটো দিছোঁ তেখেতক শুনিবৰ কাৰণে যে আপুনি পাৰ্ট টাইম চিফ মিনিষ্টাৰ হ'বলৈ আৰু চেষ্টা নকৰিব অসমৰ ৰাইজে আপোনাৰ ওপৰত চকু ৰাখিছে আমি বিৰোধী ঐক্য মঞ্চ আৰু অসম কংগ্ৰেছে আপোনাৰ ওপৰত চকু ৰাখিছোঁ যদি আপুনি ফুল টাইম দিব নোৱাৰে সমস্যা সমাধান কৰিব নোৱাৰে আপোনাৰ দলৰে বেলেগৰ হাতত আপুনি দায়িত্ব চম্জাই দিয়ক মই বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বকো ক'ম যে ডোন্ট মিছ ইউজ দ্য পোষ্ট অফ আছাম চিফ মিনিষ্টাৰ ডোন্ট গিভ লাইচেঞ্চ টু দ্য আছাম চিফ মিনিষ্টাৰ টু বি এ ম'ষ্ট কাৰাপ চিফ মিনিষ্টাৰ ইন ইণ্ডিয়া কথাৰ কাৰণে আমি ভয় খোৱা নাই কাৰণ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰ্ণাটকলৈ গৈছিলে কৰ্ণাটকৰ ৰিজাল্ট গোটেই দেশবাসীয়ে দেখিলে অসমৰ ৰাইজে দেখিছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ঝাৰখণ্ড যোৱাৰ কাৰণে আমি ভয় খোৱা নাই তেখেত তেলেংগানালৈ গৈছিলে তেলেংগানাত কি হ'ল আমি সকলোৱে দেখিলোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মণিপুৰলৈ গৈছিলে ঝাৰখণ্ড যোৱাৰ কাৰণে আমি ভয় খোৱা নাই মণিপুৰত কি হ'ল দেখিলোঁ কিন্তু আমাক পাৰ্ট টাইম চিফ মিনিষ্টাৰ নালাগে আমাক ফুল টাইম চিফ মিনিষ্টাৰ লাগে যোনে অসমৰ ৰাইজৰ স্বাৰ্থত সকলো সময়তে অসমৰ ৰাইজৰ কাষত থাকি অসমৰ সমস্যা সমাধান কৰিবৰ কাৰণে কাম কৰিব এইখিনি বক্তব্যৰ জৰিয়তে মই মোৰ পেচমিট সমাপ্ত হোৱা বুলি ঘোষণা কৰিছোঁ ধন্যবাদ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ